চিঞৰি চিঞৰি আহে ভাই বল বম বুলি ন চ' একদম সবে উঠিছে আৰু গাড়ীত চাব পাৰে আপোনালোকে চ' সকলোৱে উঠি আছে আমি कैसा लग रहा है फीलिंग टू मतलब तुम बोलबम जाएगा हाँ आज में एंजॉय लग रहा है पूरा बोलबम जाएगा पूरा एंजॉय करेगा भगवान का पूजा करने जाएगा कि एंजॉय करने जाएगा एंजॉय भी करेगा पूजा भी करेगा गाड़ी सब पर गा पा धोआ पूरा गा पा धुई लो गा पा धोआ हो गल हेलो गाइज वेलकम टू माय यूट्यूब चैनल सो आज होइसे बोलबम और आज दिनটো হৈছে সানডে सो আজি আমি সকলোৱে সবে কত গৈ আছো बोलबम গৈ আছো আমাৰ লগত আছে চাব পাৰে মোৰ লগত কোন কোন আছে একদম পুৰা बोलबम যাব আপোনাৰ এক্সাইটেড মানে সো আজি ৰাস্তাটো ফাটিব আৰু গুটেখিনি একদম ঢলাৰ পৰা আমি তিনচুকীয়ালৈ খোজকাঢ়ি যামতো সবে মানে সবৰ মানে আজি একদম ভৰিবিলাক দেখাই আছো ৰাস্তাত আপোনালোক গুটেখিনি দেখাম কেনেকুৱা হ'ব গুটেখিনি সো আপোনালোকে ভিডিঅ'টো চাই থাকিব ফাইনেলি গাইছে আমি ঘৰৰ পৰা ওলাই আহিলোঁ আৰু এতিয়া আমি উঠিম আৰু ক'ৰবাত গাড়ীত পাছফালে ক'ত য'ত যিহত পাওঁ এটাই উঠি গুচি যাম আৰু ডাইৰেক্ট ঢলালে আৰু তাত গা চা ধুই একদম মানে কাপোৰ চানি তিৰাই মেলি গোটেইখিনি চফা হৈ একেবাৰে ওলামগৈ তাৰ পৰা ধুনীয়াকৈ তিনচুকীয়ালৈ বলবম চ' বলক গাইজ ভিডিঅ'টো চাই থাকিব আৰু স্কিপ নকৰিব আৰু চাব পাৰে এইপিনে আমাৰ ঘৰফালৰ নাজাৰা ৰাস্তাত ৰৈ আছোঁ গাড়ীলৈ বলবম বলবম আজি बोलबम जामा কেনেকুৱা লাগিছে তোমাক बहुत ভাল লাগিছে तो बोलबम বুলি কৈ দিয়া আকৌ बोलबम न को कैसा लग रहा है फीलिंग टू मतलब तुम बोलबम जाएगा हां आज में एंजॉय लग रहा है पूरा बोलबम जाएगा पूरा एंजॉय करेगा भगवान का पूजा करने जाएगा कि एंजॉय करने जाएगा एंजॉय भी करेगा पूजा भी करेगा पूजा करने जाएगा ना दोनों ठीक है एंजॉय नहीं करने से कैसे चलेगा ना इतना दूर ठीक है ना আমাৰ গোটেই গাড়ীখিনি গৈ আছে बोलबम একদম টিপ টপ से আমি বাৰু ৰৈ আছো এতিয়া बोलबমৰ কাৰণে গৈ আছে আমি গাড়ী চাৰি পোৱা নাই ইয়াত ৰৈ আছোঁ গাড়ীৰ কাৰণে চাব পাৰে গোটেইখিনি আমাক চাবৰ কাৰণে আমাৰ অডিয়েঞ্চ আছে গোটেইখিনি চাব পাৰে বন্ধুসকল একদম ধুনীয়াকৈ চাই আছে চবে চ' ৰৈ আছোঁ আৰু গাড়ী লৈ আৰু এইপিনে চাব পাৰে গুটকা বনাইছে তাই একদম গুটকা চিগনেচাৰ চ' গৈ আছোঁ আৰু চাই থাকিব অকল আমি একদম খোজকাঢ়ি চাব পাৰে সকলোৱে একদম খালী ভৰি দি ইমান দূৰ যাব লাগিব আজি আৰু আমাৰ লগত এইখিনি লগৰ দেখিলেই আৰু লগৰ আছে দুনুমাত আহি আছে বাইদেউ ভণ্টিও আছে চ' সিহঁতকো লগ কৰিম আপোনালোকক দেখাই আছোঁ গোটেইখিনি চাই থাকিব চ' বৰ্তমান ইয়াত গাড়ী নোপোৱাৰ কাৰণে আমি অলপ দূৰ খোজকাঢ়ি যাবলগীয়া হৈছে বাৰু ত' আহিব বুলি আশা এটা আছে আৰু গাড়ী হয় নাই চ' চাওঁ গাড়ী আহিলে উঠিম তাৰপিছত আপোনালোকক দেখাই আছোঁ গাড়ীত যোৱা গোটেইখিনি দেখাম আৰু চাই থাকিব ভিডিঅ'টো একদম ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে চ' গাইজ আমি খোজকাঢ়ি আহোঁতে আৰু পালোঁ আৰু দাদাজনক টমটমত উঠিলোহি যাওঁতে আমি একদম বলবম যাওঁ আৰু আজি একদম ঢলাৰ পৰা কি কয় তিনচুকীয়ালৈকে সকলোৱে জানে চাব পাৰে টমটমত গৈ আছোঁ গোটেইখিনি আছে পাছফালে বহিলে গাইজ এইপিনে চাই দিয়া আকৌ অলপ ভিডিঅ' বনাই আছোঁ তোমালোকক বলবম আজি টমটমতে বলবম পুৰাই দিওঁ নেকি ন টমটমতে বলবম পুৰাই গুচি যাওঁ নেকি হা মজাই লাগিব ন চ' গাইজ গৈ আছোঁ আৰু এতিয়া আমি গৈ আছোঁ ধুনুমাৰ পৰা আকৌ বাছত উঠিব লাগিব যি পাওঁ তাতে উঠিম আৰু আমি সকলোৱে যাম আৰু ধুনীয়াকৈ আৰু তাত বাইদেউহঁতকো লগ পাম গোটেইখিনিত চ' আপোনালোকে ভিডিঅ'টো চাই থাকিব আমি আহি পালোঁ এতিয়া ডুমডুমাত চাব পাৰে চবে ইয়াত একদম বলবম মানুহ ঢেৰ পূৰা ভিৰ হৈ আছে আৰু এতিয়া অলপ পাছত আৰু উঠি আছোঁ গোটেইখিনি দেখাইছোঁ আপোনালোকে চাই থাকিব ভিডিঅ' আমি গাড়ী পালোঁহি আমাৰ একদম লগৰটো গাড়ী চাব পাৰে একদম মিউজিকত চবে চালিয়াকৈ একদম উঠি গান শুনি যাম একদম চিঞৰি চিঞৰি আহে ভাই বলবম বুলি ন চ' একদম চবে উঠিছে আৰু গাড়ীত চাব পাৰে আপোনালোকে চ' সকলোৱে উঠি আছে আমি এতিয়া গৈ আছোঁ লাহেকৈ ওলাম এতিয়া ত' তাৰ পৰা ওলাওঁতে বহুত সময় লাগিব ত' অলপ স্পীডত যাব লাগিব ৰাস্তাত অলপ চলপ দেখাম তাৰপিছত একেবাৰে তাতে দেখাই আছোঁ ঘাটত ত' ব'লক ভিডিঅ'টো চাই থাকিব ত' গাইজ একদম লগাই ল'লোঁ ধুনীয়াকৈ ছোৱালী চশমা যাব পাৰে চশমাটো আনিব পাহৰিলোঁ চ' ছোৱালী চশমা লগাইছোঁ আৰু চবে চাই আছে বলবম চিঞৰি থাকে বাৰ বলবমে চবে চ' গৈ আছোঁ আৰু গাই চাব পাৰে একদম ভিউটো আমাৰ ধুনুমা ভিউ बोलबम की नारा है গাইজ একদম বৰষুণ দি আছে আৰু তলত বহিলোঁ আৰু বহুত বতাহ মাৰিছে জোৰকৈ দেখিছে বাইদেউহঁতে কেনেকৈ মুখ ঢাকি বহিছে আৰু এইপিনে একদম তিৰপাল লগাই দিছে মাথাত ত' চাই আছোঁ চাব পাৰে গৈ আছোঁ আৰু একদম ভালকৈ ভগৱানৰ নামত জয় শিৱ সদায় দিব বলবম तेरे जब के बिना चले ये
सांस किस तरह मेरा कर्म तू ही जाने क्या बुरा है क्या भला तेरे रास्ते पे मैं तो आंख मूंद के चला। তো ফাইনেলি গাইছ আমি আহি পালোহি বৰ্তমান ঢলাত আৰু এতিয়া সবে গাড়ীৰ পৰা নামি আছে চাব পাৰে এটা এটাকৈ আৰু এইপিনে আছে গোটেই বলবৰ মাটি চাব পাৰে গোটেই একদম মানুহ ভিৰ পূৰা আৰু আমি এতিয়া গৈ লাহেকৈ যাম গোটেইখিনি খোজকাঢ়ি মেলি যাম আৰু ইয়াৰ পৰা এতিয়া লাহেকৈ আমি ঢলা ঘাটলৈ চ' ঢলা ঘাটত গৈ কিনে গোটেই পূজা চূজা কৰিম আৰু চ' গৈ আছোঁ দেখাই আছোঁ গোটেইখিনি চাই থাকিব। ত' গাইছ আমি একদম গৈ আছোঁ চাব পাৰে গাড়ীৰ পৰা ধুনীয়াকৈ নামিলোঁ সকলোৱে একদম আমাৰ লগত পাৰ্টনাৰ চাব পাৰে বল বম ন ত' গৈ আছোঁ জানো বল বম গৈ দে ঢলা ঘাটত পালোহি আৰু ফাইনেলি আহি কিনে চাব পাৰে এইপিনে চবে একদম পূৰা মানুহে পূজা চূজা কৰি আছোঁ ৰ'ব বেক কেমেৰা কৰি দেখাই ফালে মানুহ আৰু মাজত মই চবৰ মাজত চাব পাৰে ন বহুত ভিৰ ন बहुत ভিৰ বহুত ভিৰ মুখত কি আছে মুখত গুটখা আছে গুটকা আছে ন মুখত গুটকা আছে বাৰু দেই এইটো মই হয় আৰু এইটো মোৰ বাইদেউ আৰু এইপিনে মোৰ লগৰ দেই আৰু পাছফালে বাকী আছে তো हम लोग कहाँ जा रहे हैं बोलबम जा रहे हैं बोलबम जा रहे हैं यहाँ पर पार्टी नहीं हो रही है बोलबम हो रही है पार्टी हो गया आने के बाद हाँ पार्टी तो हो गया बाद में গাই চাব পাৰে গা পা ধোৱা পূৰা গা পা ধুই দিলোঁ আৰু গা পা ধোৱা হৈ গ'ল এতিয়া ইয়াত পণ্ডিতজি বহি আছে তলত চাব পাৰে তো আমি এতিয়া পূজাটো কৰি লওঁ তাৰপিছত লাহেকৈ ওলাম আৰু জয় শিৱ সদায় দিব এইটো আমাৰ পণ্ডিতজি আমাক বান্ধি দিছে চাব পাৰে গাইজ ধুনীয়াকৈ তো ধুনীয়াকৈ ফাইনেলি গাইজ আমি বান্ধি ল'লোঁ গোটেই চাব পাৰে আৰু এইপিনে পানী চানী লৈ ল'লোঁ ধুনীয়াকৈ এইটো বান্ধি ল'ম বেগত ভৰাই ল'লোঁ পানী চাব পাৰে আপুনি একদম ধুনীয়াকৈ নেই ভাই আমি এতিয়া ওলালোহি চাব পাৰে পাছফালে একদম বেগ লৈ বেগটোত মানে বটলটোত মানে পানী আছে আপোনালোকৰ মানে কি কয় এই ঢলা ঘাটত য'ত গা ধুলোঁ তাৰ পৰা মানে পানী লৈ যাব লাগে বলবমৰ কাৰণে ত' এইটো মানে পানী লৈ ল'লোঁ পানী লোৱাৰ পিছত গোটেইখিনি লৈ কিনে ধুনীয়াকৈ একেবাৰে যাওঁ এতিয়া তিনিচুকীয়াত শিৱধামত তাত ঢালিম বলক যাওঁতে মাজত কিমানখিনি দুখ কষ্ট মানে সন্মুখীন হ'বলগীয়া সকলো বোলো দেখাম আপোনালোকক जोर से बोलो जोर से बोलो धीरे से बोलो कहाँ से बोलो बोलबम डलिया देख बोलबम চ' গাইজ আমি আহি পালোহি এতিয়া ধাৰুম পথাৰ বুলি কয় এতিয়া গৈ পাম আকৌ আহিব আগত তালাপ চ' আমি গৈ আছোঁ চাব পাৰে এনেকৈ গোটেইখিনি পথাৰ চাব পাৰে চাৰিওফালে পথাৰ শুৱনি আৰু আগফালে আমাৰ বলবম পাৰ্টি গোটেইখিনি টিপটপ পাছফালে দেখাইছোঁ এইটো চাব পাৰে আপোনালোকে চবে এনেকৈ আহি আছে এনেকৈ ধুনীয়াকৈ গৈ আছোঁ আৰু বন্ধুসকল যাবলৈ বহুত কষ্ট খালী ভৰি চাব পাৰে চবে খালী ভৰি আছে ইয়াত খালী ভৰি দি যাব লাগে একদম তিনিচুকীয়া ঢলাৰ পৰা তিনিচুকীয়া যাব লাগে একেবাৰে চ' বহুত কষ্ট হয় যি কি নহওক যাবলৈ আহিছোঁ যেতিয়া যামেই বাৰু হয় নাই চ' গৈ আছোঁ চবেই গৈ আছে আৰু আমিও গৈ আছোঁ একদম ধুনীয়াকৈ একদম ডিজে গাড়ী আহি আছে পাছফালে গাইজ চবে চাব পাৰে একদম ধুনীয়া নক'ব আৰু একদম ৰাতিত আৰু ধামাকা গোটেই পৰা ডিজে গাড়ী একদম নক'বা একদম বেলেগে আৰু দেই আৰু গৈ আছোঁ চাব পাৰে মুখত একদম ওপৰত ভেটা চেটা লগাই শিৱ নামত আৰু এইফালে এনেকৈ অসমীয়া গামোচাখন লৈ লৈছোঁ আৰু আমাৰ মানখন হয় নাই ত' সেইটোৱে ভৰিটো এতিয়াৰ পৰা বিষাইছে বাৰু পিঠি যদি বিষালেই গোটেইখিনি সেইটোৱে बोल
আকৌ এতিয়া গধূলি হ'ল একদম ধুনীয়াকৈ গৈ আছোঁ চাব পাৰে বতৰটো বাজি ভাল বাৰু একদম বল বল Music by Jaswant Kumar. रौवे इशारा बचल रौवे हई सन कहीं से पोसई है बर सुतले रही है जब ফাইনেলি আমি পালোহি শিৱধাম এতিয়া পূজা চূজা কৰি লওঁ আৰু শিৱধামত সোমালোঁ বহুত দেৰি মূৰত আহি পালোহি আৰু এতিয়া পূজা চূজা কৰি মেলি গা পা ধুই মেলি ধুনীয়াকৈ পানী চানী দি এতিয়া একেবাৰে ওলামগৈ আৰু চ' ইমানখিনি আছে আজিৰ ভিডিঅ'টো চ' নেক্সট ভিডিঅ'ত লগ পাই আছোঁ চ' বাই বাই গাইজ